সো আজি আমি চাম যে এক্সপোত মানে ব্লগটো আপোনালোকে চাগে ৰিলটো দেখা পাইছে গানটো সো চাওঁ হওক এক্সপোৰ ৰি গোটেই মানে যিমান মই ব্লগ বনাইছোঁ সেইটো চাওঁ ষ্টাৰ্ট কৰিছোঁ মই ফাৰ্ষ্ট মানে যোৱাৰ আগতে মানে আগদিনা কোনটো মানে বাহিৰত ঘূৰি কৰিছোঁ সেইটো সো চাওঁ সো ফ্ৰেণ্ডছ এইটো হৈছে আগদিনাৰ ভিডিঅ' মই মানে যোৱা নাছিলোঁ দোকানত যাই আছিলোঁ তো এইটো মানে এনেকৈ লাইটিং কৰিছে সো ছেকেণ্ড দিনৰ চাওঁ হওক আমি ছেকেণ্ড দিনা আহিলোঁ আৰু ইয়াতে মানে ওপৰত দেখা আছে ব্ৰহ্মপুত্ৰ নেশ্যনেল কিবা ট্ৰেড এক্সপো এতিয়া মানে আমি 4 বজাত আহিছিলোঁ আৰু ভিতৰলৈ যাই চাইছোঁ বাট মানে ইমান দোকান খোলা নাছিলে কিবা মানে ফেষ্টিভেল চলি আছিলে সেইকাৰণে মানে খোলা নাছিলে এইটো মানে 2 উইকছ আগৰ হয় মানে সেইদিনা বেছি দোকান খোলা নাছিলে কিন্তু ভাল ভাল বস্তুৱে ওলাইছে আৰু মানে এইবোৰ বাস্কেট আৰু এইটো আপোনালোকে ৰিলতটো দেখিছে সো আৰু এইফালেও ড্ৰেছৰ দোকান আছে এইবোৰ ড্ৰেছ ওলাইছে আৰু ইয়াৰ পৰা মই খালি ড্ৰেছ কিনিছোঁ আপোনালোক দেখাম এতিয়া মই কি ড্ৰেছ কিনিছোঁ মই ড্ৰেছ যে কিনিছোঁ সেইবোৰ আপোনাক দেখাই আছোঁ সো এই টি শ্বাৰ্ট মই এটা কিনিছিলোঁ তাৰ পৰা এইটো আৰু তাৰ লগত মই এটা লং হাফ পেণ্ট কিনিছোঁ মানে শ্বৰ্টছ এইটো আৰু মানে একো কিনিব নোৱাৰিলোঁ তে এতিয়া মানে কালি আৰু পৰহি লাষ্ট মানে আছে এক্সপো সো কালিৰ ভিডিঅ'টো আপোনালোকে পাব সো এতিয়ালৈকে এইটো ভিডিঅ'টো এনজয় কৰক আৰু মোৰ চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিয়ক সো বাই বাই টেক কেয়াৰ